এতিয়াৰ পৰা এপিএসসি পৰীক্ষা সর্বকালৰ কাৰণে নিকা হৈ পৰিব কেৱল এপিএসসিৰ পৰীক্ষাই নহয় দাদশ শ্ৰেণীৰ চূড়ান্ত পৰীক্ষা দশম শ্ৰেণীৰ চূড়ান্ত পৰীক্ষা বা যিকোনো পৰীক্ষাই ৰাজহুৱা পৰীক্ষা চৰকাৰী পৰীক্ষা সম্পূৰ্ণৰূপে নিকা হৈ পৰিব আৰু এই দিশত কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছে যাৱতীয় পদক্ষেপ যদিহে পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল কৰে তেতিয়া দহ বছৰ পৰ্যন্ত জেল হ'ব পাৰে আজি কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙে সংসদৰ মজিয়াত দাখিল কৰিলে চৰকাৰী পৰীক্ষা অসৎ উপায় অৱলম্বন প্ৰতিৰোধ আইন 2024 আজি কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙে সংসদৰ মজিয়াত উত্থাপন কৰিলে চৰকাৰী পৰীক্ষা অসৎ উপায় অৱলম্বন প্ৰতিৰোধ বিধেয়ক 2024 এই বিধেয়কখন যেতিয়া আইনলৈ ৰূপান্তৰ হ'ব তেতিয়া যিসকলে প্ৰশ্নকাকত ফাদিল কৰিছে তেওঁলোকৰ তিনি বছৰৰ পৰা পাঁচ বছৰ পৰ্যন্ত জেল হ'ব যদিহে তেওঁলোক ব্যক্তিবিশেষ আৰু যদিহে কোনোবাই সংগবদ্ধভাৱে ষড়যন্ত্ৰ ৰচনা কৰি প্ৰশ্নকাকত ফাদিল কৰিছে সেইসকলৰ দহ বছৰ পৰ্যন্ত জেল হ'ব ইয়াৰ বিপৰীতে যিটো প্ৰতিষ্ঠানে পৰীক্ষা পৰিচালনা কৰিছে সেই প্ৰতিষ্ঠানটোৱে যদি গাফিলতি কৰিছে বা সেই প্ৰতিষ্ঠানটোৰ যোগেদি যদি প্ৰশ্নকাকত ফাদিল হৈছে সেই প্ৰতিষ্ঠানটোক এক কোটি টকাৰ জৰিমনা বিহা হ'ব সমগ্ৰ প্ৰক্ৰিয়াটোত পৰীক্ষাত কি ধৰণে অসৎ উপায় অৱলম্বন কৰা হয় তাৰ সংজ্ঞাও নিৰূপণ কৰা হৈছে আৰু অসৎ উপায় অৱলম্বন কৰাৰ বিভিন্ন উপায়কো ভাগে ভাগে সন্নিৱিষ্ট কৰা হৈছে বিশেষকৈ ভাড়াতীয়া পৰীক্ষাৰ্থীৰে পৰীক্ষাৰ দেওনা পাৰ কৰাসকলৰ ভাড়াতীয়া পৰীক্ষাৰ্থীগৰাকী আৰু প্ৰাৰ্থী দুয়োগৰাকীৰ জেল হ'ব গুৰুতৰ অপৰাধ দুয়োগৰাকীৰ কাৰণেই আৰু সমান্তৰালভাৱে উত্তৰ বহী তথা মেধাৰ তালিকাত জালিয়াতি কৰা সকলৰ বিৰুদ্ধেও বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব তেওঁলোকৰ বিৰুদ্ধেও শাস্তি গুৰুতৰ আৰু তেওঁলোকৰ অপৰাধকো গুৰুতৰ হিচাপে গণ্য কৰা হ'ব আজিকালিৰ যুগৰ পৰীক্ষাত যিহেতু প্ৰযুক্তিবিদ্যাৰ ব্যৱহাৰ বেছি প্ৰযুক্তিবিদ্যাৰ সঠিক ব্যৱহাৰৰ কাৰণে ফুল প্ৰুফ আই টি ইউজৰ কাৰণে আন এখন কমিটি গঠন কৰাৰো ব্যৱস্থাৰ কথা এই বিধেয়কখনত উল্লেখ কৰা হৈছে নেশ্যনেল টেকনিকেল কমিটি অন পাব্লিক এক্সামিনেশ্যন নামৰ এখন কমিটি থাকিব যিখন কমিটিয়ে সুনিশ্চিত কৰিব পৰীক্ষাত যাতে সঠিকভাৱে আই টিৰ ব্যৱহাৰ হৈছে বা আই টিৰ ইনফৰ্মেশ্যন টেকনলজিৰ অপব্যৱহাৰ হোৱা নাই এই পৰীক্ষাই আৰু যদিহে তেনেকুৱা গাফিলতি চকুত পৰে গোচৰ ৰুজু হয় তেনেধৰণৰ চৰকাৰী পৰীক্ষাৰ গোচৰসমূহৰ তদন্ত কৰিব এজন ডি এছ পি অথবা এ চি পি পৰ্যায়ৰ বিষয়াই উল্লেখযোগ্য যে ইয়াৰ সমান্তৰালকৈ অসমৰ বিধানসভাৰ মজিয়াতো অনুৰূপ এখন বিধেয়ক উত্থাপিত হৈছে যিখন বিধেয়কৰ নাম হৈছে দি আছাম পাব্লিক এক্সামিনেশ্যন মেজাৰ্ছ ফৰ প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ ইন ৰিক্ৰুইটমেণ্ট বিল 2014 অসমৰ বেলিকা যিখন বিধেয়ক উত্থাপন হৈছে সেই বিধেয়কখনে সাঙুৰি ল'ব সেইবোৰ পৰীক্ষা যিবোৰ পৰীক্ষাৰ যোগেদি নিয়োগ কৰা হয় যিবোৰ পৰীক্ষাৰ যোগেদি প্ৰাৰ্থীসকলে চাকৰি লাভ কৰে জানুৱাৰী 22 তাৰিখে এই বিধেয়কখনত কেবিনেটে অনুমোদন দিছিল আৰু চলিত বিধানসভা অধিৱেশনত এই বিধেয়কখন উত্থাপন কৰা হৈছে গতিকে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ এইকেইটা পদক্ষেপে সৰ্বকালৰ কাৰণে চৰকাৰী পৰীক্ষাসমূহক নিকা কৰিব পাৰে আৰু যদিহে সৰ্বকালৰ কাৰণে আমাৰ চৰকাৰী পৰীক্ষাসমূহ নিকা হয় তেতিয়া মেধাই সঁচা অৰ্থত স্বীকৃতি লাভ কৰাৰ পথ প্ৰশস্ত হ'ব